আজি আমি আৰম্ভ কৰিব লৈছো ইউনিট 4 বাজেট বাজেট এটা বাজেট পঢ়িবলে হলে এটা আমি বাজেট পঢ়িম অসমীয়াটো বাজেটে কয় ইংলিছতো বাজেট এটা হোৱাট ইজ বাজেট মেইন কথা বাজেটৰ ডেফিনেশনটো কি হয় ডেফিনেশন কবলে গলে বাজেট হৈছে আগন্তুক বিত্তীয় বৰ্ষৰ বাবে চৰকাৰৰ সকলো প্ৰত্যাশিত আয় আৰু ব্যয়ৰ আকলনেৰে গঠিত এক বাৰ্ষিক বিত্তীয় বিৱৰণ ডেফিনেশনটো মুখস্থ কৰিব লাগিব তা হোৱাট ইজ বাজেট Budget means the annual financial statement containing an estimate of all anticipated revenue and expenditure of the government for the coming financial year. এতিয়া বাজেটৰ কথা ক'বলৈ হলে মনত ৰাখিব লাগিব যে বাজেট এবছৰৰ কাৰণে হয় বাজেটটো আকলন কৰা হয় মানে এস্টিমেটেড হয় মনত টাৰ্মটো মনত ৰাখিবা আকলিত এস্টিমেটেড মানে হসা হসিকে নহয় এস্টিমেট হে কৰে এটা বাজেট বনাওতে নরমালি আমি বাজেট বনাওতে কি কৰো পিকনিক এটা খাবলৈ যাওতে যেতিয়া আমি বাজেট বনাব লগা হয় তে কি কৰো যে ইমানত ইমান খৰচ হ'ব ইমান খৰচ হ'ব বজাৰ কৰি আহি তো আমি বাজেট নবনাও বজাৰ কৰিবলৈ যোৱাৰ আগতে আমি বাজেটটো বনাও তেনেকে গভৰ্নমেন্ট এখন চলাবৰ কাৰণে ফেব্ৰুৱাৰী 1 ফেব্ৰুৱাৰী ফাইনান্স মিনিষ্টাৰে আমাৰ ইণ্ডিয়াৰ কথাত ফাইনান্স মিনিষ্টাৰে বাজেটখন প্ৰস্তুত কৰে আৰু সংসদত মানে আগবঢ়াই দিয়ে সংসদৰ পৰা অনুমোদিত হ'বৰ কাৰণে আগবঢ়াই দিয়ে তে এতিয়া বাজেট হৈছে আকলিত চৰকাৰৰ নৰ্মেল টাৰ্মছত ক'বলৈ গ'লে এনেকুৱা হ'ব যে বাজেট হৈছে চৰকাৰৰ আকলিত আয় আৰু ব্যয়ৰ হিচাপ বাজেট ইজ দা estimate of government revenue and expenditure for one financial year এবছৰৰ কাৰণে এতিয়া বাজেট শব্দটো ইংলিছৰ নহয় ইংলিছ নহয় ফ্ৰান্স শব্দ বাউগেটৰ পৰা আহিছে বি ও ইউ জি ই ডাবল টি ই এটো ফ্ৰান্স ওয়াৰ্ডৰ পৰা আহিছে মনত ৰাখিবা 1 মাৰ্কৰ কাৰণে বাই চান্স আহি যাব পাৰে এতিয়া বাজেট হৈছে এক খতিয়ান যি আগন্তুক বৰ্ষৰ বাবে চৰকাৰৰ আয় আৰু ব্যয়ৰ আকলনক ভুক্ত কৰে ধেৰ আছে তোমালোকে যেনেকৈ মন যায় তেনেকৈ লিখিব পাৰা Budget is a document which contains estimate of government's revenue and expenditure for the coming year. Hogol. The budget or definition hogol. The unit 4. Oh, yar pora ahibo 6 marks. To 6 mane okol 6 no hoy janai 7 hobo pare or 5 hobo pare or 8 hobo pare. Means 4 marks eta ahibo for sure. 2 marks or eta ahibo 1 marks or eta ahibo pare. এটো এনেকে এটো প্যাটাৰ্ণত আহিব এতিয়া আমি ডেফিনেশনটো পঢ়িলো নেক্সট আহিলে ফিচাৰ্স ফাৰ্স্ট টু ডেফিনেশন পঢ়িলো নাম্বাৰ 2 ফিচাৰ্স দা ফিচাৰ্স মানে কি বৈশিষ্ট্য এটা বাজেটৰ কি বৈশিষ্ট্য থাকে নাম্বাৰ 1 টো হৈছে ই এটা আকলিত হিচাপ হয়নে এটো এটা এস্টিমেট কৰা হয় হসা হসি নহয় ৰিয়েল নহয় এস্টিমেটেড বাজেট ইজ এস্টিমেটেড নট একচুয়াল বাজেট ইজ এস্টিমেটেড বাজেট এনেকৈ লিখিব পাৰা Budget is estimated government's revenue and expenditure এনেকৈ লিখিব পাৰা আৰু অসমীয়াত লিখিবলৈ হলে বাজেট হৈছে চৰকাৰৰ আকলিত আয় আৰু ব্যয়ৰ হিচাপ প্ৰকৃত নহয় নট ৰিয়েল এনেকৈ লিখিব পাৰা দেই নম্বৰ 1 টো এটো এটা আকলিত হে এস্টিমেটেড নম্বৰ 2 টো হৈছে ইয়াক এবছৰৰ কাৰণে কৰা হয় হয়নে এবছৰৰ কাৰণে অহা এবছৰৰ কাৰণে কৰা এটো বাজেট ইজ ফৰ 1 year এবছৰৰ কাৰণেহে বাজেটটো বনোৱা হয় নম্বৰ 3 টো হৈছে বাজেটৰ বাবে সদনৰ অনুমোদনৰ প্ৰয়োজন বাজেট ৰিকুৱাৰ্স দা এপ্ৰুভেল বাই দা পাৰ্লিয়ামেন্টে হ'ব ঠিক আছে বুলি পাৰ্লিয়ামেন্টৰ পৰা পাছ কৰিব লাগিব তে এই তিনটা হৈছে বাজেটৰ বৈশিষ্ট্য 2 নম্বৰৰ কাৰণে চাবা আৰু এইটা ইমান বহুত বেছি ইম্পৰ্টেন্ট নহয় ইম্পৰ্টেন্ট আহি আছে কম পাৰ্লিয়ামেন্ট এতিয়া নাম্বাৰ 3 আমি 3 পঢ়িব লাগিব অবজেক্টিভস অর ফাংশনস অফ গভর্নমেন্ট বাজেট এটো ইম্পৰ্টেন্ট ফাংশনস অফ গভর্নমেন্ট বাজেটৰ
উদ্দেশ্য কি কৰে গভৰ্ণমেণ্ট বাজেট কিয় লাগে এখন দেশত গভৰ্ণমেণ্ট বাজেটে কি কৰে কাৰ্যাৱলী ফাংচনছ মানে কাৰ্যাৱলী হ'ব পাৰে উদ্দেশ্য হ'ব পাৰে গোটেইখিনি ইয়াতে দেই এতিয়া ফাংচনছ বুলি ক'বলৈ গ'লে প্ৰথম ফাংচনটো কি হ'ব এটা গভৰ্ণমেণ্ট বাজেটৰ কোনোবা এখন বাজেটৰ গভৰ্ণমেণ্ট বাজেটৰ ফাৰ্ষ্ট ফাংচনটো কি হ'ব নাম্বাৰ 1 reallocation of resources reallocation of resources অৰ্থাৎ সম্পদৰ সংযোজন এতিয়া সম্পদৰ সংযোজন বুলিলে কি বুজায় allocation of resources মানে বাজেটে কি কৰে কোনোবা এটা আসনি মই সিম্পল টাৰ্মত কৰিবলৈ গৈছো দেই তোমালোকে ফুল নোটছটো পাই যাবা মই অকল তোমালোকক বুজাইহে দিও এটা বাজেটৰ ৰিএলোকেশন অফ ৰিসোৰ্সেস মানে কোনোবা এটা আসনি সাপোজ গভৰ্ণমেণ্টে উলিয়াই দিলে চৰকাৰে আমাৰ সাধাৰণ জনতাৰ আগত এখন আসনি উলিয়াই দিলে আসনিখন পাছ হোৱা 2 বছৰ হৈ গল কিন্তু আসনিখনে ইমান বহুত বেছি এটা সাকসেস হ'ব পৰা নাই আৰু সফল হ'ব পৰা নাই তেতিয়া কি হ'ব গভৰ্ণমেণ্টে এই বাজেটৰ দ্বাৰা বাজেট যেহেতু বাজেট এই বাজেটখন এই বাজেটটো বনাবলে গভৰ্ণমেণ্ট বাজেটটা বনাবৰ কাৰণে আগৰ পুৰণা 3-4 বছৰৰ গুটি হিসাবটো চাই মানে নৰমালি হিসাব চাই আগৰ বছৰৰ বিত্তীয় মানে পুৰণা বছৰৰ বাজেটবোৰ হিয়তি চাই লয় মানে ইয়াত কিমান কৰিছিল ইয়াত আমি এডুকেশন সেক্টৰত ইমান খৰচ কৰিলো পিডব্লিউডি সেক্টৰত ইমান খৰচ কৰিলো হেলথত ইমান খৰচ কৰিলো তো হিয়তি চাই লয় যে কোনটোত কি কৰিছিল কোনটো আসনিত কিমান পইচা দিছিল কি খৰচ কৰিছিল যদি সেই আসনিখিনি ভালকে নহয় তো হিয়তি আকৌ আসনিটোৰ আকৌ আহে মানে আকৌ আনে তো হেতুৱে এই ৰিএলোকেশন অফ ৰিসোৰ্সেস যদি কোনোবা পুৰণা আসনি কিবা বা কাম কৰা নাই বা যিমান পৰিমাণে আশা কৰিছিল সেই পৰিমাণে হিয়তি সফল হ'ব পৰা নাই তেতিয়া এই ৰিএলোকেশন অফ ৰিসোৰ্সেস অৰ্থাৎ বাজেটে আকৌ পুনৰ সেই বস্তুটো লৈ আনে যিকোনো সেক্টৰ তাৰ পিছত একেৰাতে সোমাব লগা হয় যে জোনবোৰ ক্ষেত্ৰত বেসৰকাৰী খণ্ড নাযায় প্ৰাইভেট সেক্টৰ জোনবোৰ খণ্ডত গৈ নাপায়গে সেইবোৰ সেক্টৰটো সেইবোৰ খণ্ডটো মানে চৰকাৰে গুৰুত্ব দিবলৈ এই বাজেটতে ৰিএলোকেশন অফ ৰিসোৰ্সতে সোমাই লয় এতিয়া চৰকাৰী বেসৰকাৰী খণ্ড সাধাৰণতে একদম চহৰতে বেসৰকাৰী খণ্ড নৰমালি চাবাচোন বেসৰকাৰী স্কুলে হওক বেসৰকাৰী কলেজ হওক যি হওক মেইনলি মেইন টাউনৰ ওচৰে পাজৰে থাকে গাঁৱত কো দূৰত গৈ পিনে হিয়তি খুব কম হে ৰেয়াৰ একদম কম হে বনাই মানে কিবা এখন স্কুলকে ধৰো গভৰ্ণমেণ্ট সেক্টৰে হে পুৰণা এই ৰেল এৰিয়াবোৰত গৈ পুলিশ স্টেশনে হওক বা মেডিকেলে হওক বা ইউনিভাৰ্সিটিয়ে হওক যি নহওক গভৰ্ণমেণ্ট সেক্টৰে হে টাউনৰ পৰা দূৰত গৈ বনায় মানে প্ৰাইভেট সেক্টৰে নৰমালি যত ক্ৰাউডেড হৈ থাকে বস্তুটো আৰবান এৰিয়াত তাতে মানে সেই মানুহখিনিক লৈ তাতে থাকে সেই কাৰণে যিবোৰ সেক্টৰ যিবোৰ যত প্ৰাইভেট সেক্টৰে গৈ নাপায়গে সেই গোটেইখিনি সেক্টৰক গভৰ্ণমেণ্ট সেক্টৰে নিজৰ লৈ লয় আৰু হেতু এই ৰিএলোকেশন অফ ৰিসোৰ্সৰ পৰাই হয় এই নাম্বাৰ 1 নাম্বাৰ 2 টো কৈছে আয় আৰু সম্পদৰ পুনৰ বিতৰণ redistribution of income and wealth redistribution of income and wealth যেতিয়া এই টপিকটো পঢ়িম redistribution of income and wealth আয় আৰু সম্পদৰ পুনৰ বিতৰণ যেতিয়া কৈছে ইনকাম বুলি কৈছে না আয়ৰ পুনৰ বিতৰণ মানে কি কৈছে বাৰু ইয়াতো obviously যেতিয়া আয়ৰ পুনৰ বিতৰণ বুলি কৈছে তে আয়ৰ পুনৰ বিতৰণ কেনে কৰিব চৰকাৰেটো আনএমপ্লয়েড মানুহ এটাক ফটককে পইচাটো দিব নোৱাৰে ন তো কেনেকে বিতৰণ ৰিডিস্ট্ৰিবিউশন কৰিব তে কেনেকে কৰিব ধনী শ্ৰেণীৰ পৰা জিনবোৰ ৰিচ সেকশন হয় হিহঁতৰ পৰা হিহঁতক কি কৰিব হিহঁতৰ ইনকামক ট্যাক্সটো বঢ়াই দিব হয়নে কৰৰ পুনৰাবৰ্তন বা কৰৰ পৰিৱৰ্তন কৰিব কম বেছি কিবা এটা কৰিব আৰু যিবোৰ পোৰ সেকশন হয় দুখীয়া শ্ৰেণী হয় হিহঁতক সাবসিডি দিব সাবসিডি আমি পাইছিলো ফাৰ্স্ট চেপ্টাৰত সাহায্য মানে কি ৰেশন কাৰ্ডৰ দোকান আৰু বঢ়াই দিব তাত থকা কিবা কিবি এবোৰ মুঠতে সুলভ মূল্যৰ দোকানবোৰত কিবা কিবি বস্তু বঢ়াই দিব কমাই দিব চাই লব পৰিস্থিতিটো যে দুখীয়া মানুহ কেনেকুৱা কি কন্ডিশন আছে ধনী মানুহৰ কেনেকুৱা কি কন্ডিশন আছে দেশখনৰ অৱস্থা কি আছে তো সেই কাৰণে এই ৰিডিস্ট্ৰিবিউশন অফ ইনকাম এণ্ড ৱেলথ ইয়াত কি আহিব ট্যাক্সৰ কথা আহিব ট্যাক্স হ্ৰাস বৃদ্ধিৰ কথা আহিব আৰু সাবসিডি মানে সাহায্যৰ হ্ৰাস বা বেছি কৰা তাৰ কথা আহিব এটোত এটোত ৰিডিস্ট্ৰিবিউশন অফ ইনকাম এণ্ড ৱেলথ তো ইয়াত অকল হেগিটাই কথা আহে